নমস্কার, আজি 9 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। লেংমাৰী মুখ্যমন্ত্ৰী হ'ব জানে হিমন্ত বিশ্ব শৰ্মা, কিন্তু কেন্দ্ৰৰ পৰা ধন আনিব নাজানে হিমন্ত বিশ্ব শৰ্মাই। গৃহমন্ত্ৰী মুখ্যমন্ত্ৰীকে ধৰি পীযুষ হাজৰিকা, অশোক সিংঘাল আৰু কেশৱ মহন্তক তুলাৰুণা, বিধায়ক অখিল গগৈ। অসমৰ ভয়াৱহ বানপানীক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক প্ৰত্যাহ্বান জনাইছে বিধায়ক অখিল গগৈ। বিজেপিৰ শাসনকালত অসমৰ 803 জনকৈ লোকৰ বানত মৃত্যু হৈছে। অসমৰ বান পৰিস্থিতি ৰোধৰ বাবে 50,000 কোটিৰ বান সাহায্য দিয়ক কেন্দ্ৰই। সংবাদমেল সম্বোধন কৰি কেন্দ্ৰীয় চৰকাৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ ভূমিকাক খুৰদাৰ সমালোচনা কৰিছে বিধায়ক অখিল গগৈ। মহানগৰীত নলাত পৰি প্ৰাণ হেৰুৱা অবিনাশ চৰকাৰৰ নুনমাটিৰ বাসগৃহত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। শোক সন্তপ্ত পৰিয়ালক সমবেদনা জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অবিনাশৰ পিতৃক মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ আমন্ত্ৰণ জনাইছে হিমন্ত বিশ্ব শৰ্মা। অসমৰ বান সমস্যাক লৈ ইমানেই উদ্বিগ্ন হৈছে কেন্দ্ৰ। 5 বছৰে অসম চৰকাৰে বিচাৰিলে 10,785.38 কোটি টকা, কিন্তু কেন্দ্ৰই মোকলাই দিলে মাত্ৰ 205.31 কোটি টকা। সততে অসমৰ কথা কোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমৰ বান সমস্যাক লৈ চিন্তিত নহয়। 5 বছৰে অসম চৰকাৰে বিচাৰিছে 10,785 কোটি টকা, কিন্তু কেন্দ্ৰই এই বান সমস্যাক লৈ মোকলাই দিছে মাত্ৰ 205 কোটি টকা। পুনৰ অশান্ত হৈ পৰিছে জম্মু কাশ্মীৰ। সন্ত্ৰাসবাদীৰ আক্ৰমণত ভাৰতীয় সেনাৰ 4গৰাকীকৈ জোৱান পুনৰ শ্বহীদ হ'বলগীয়া হৈছে। জম্মু কাশ্মীৰত পুনৰবাৰ সন্ত্ৰাসবাদীৰ আক্ৰমণত ভাৰতীয় সেনাৰ 4গৰাকীকৈ জোৱান শ্বহীদ হৈছে। বিজেপিত মহাসংকট। আগষ্টত বৰ ভূঁইকপ হ'ব ৰাজ্যিক বিজেপিৰ বৰগড়ত। বিজেপি এৰি কংগ্ৰেছত যোগ দিব বিজেপিৰ 8গৰাকীকৈ প্ৰাক্তন বিধায়ক তথা সাংসদে। এক ডাঙৰ খবৰ জনাই আছো, অসমৰ ৰাজনৈতিক মহলত এতিয়া মহাসংকট। বিজেপিত নামি আহিছে মহাসংকট। আগষ্টত বৰ ভূঁইকপ হ'ব পাৰে ৰাজ্যিক বিজেপিৰ বৰগড়ত। শীঘ্ৰে বিজেপি এৰি কংগ্ৰেছত যোগ দিব পাৰে 8গৰাকীকৈ প্ৰাক্তন বিধায়ক তথা সাংসদে। গৌৰৱ গগৈৰ সৈতে চলি আছে আলোচনা। এবাৰ কংগ্ৰেছে এই মন্তব্য কৰা পৰিলক্ষিত হৈছে। মণিপুৰৰ পৰিস্থিতি ভয়াৱহ। মণিপুৰত উপস্থিত হৈ এই মন্তব্য কৰিছে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে। ৰাহুল গান্ধীয়ে কৈছে, মই অনুভৱ কৰোঁ যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইয়ালৈ আহি মণিপুৰৰ ৰাইজৰ কথা শুনক, ৰাজ্যত কি চলি আছে বুজিবলৈ চেষ্টা কৰাটো অতি গুৰুত্বপূৰ্ণ, কাৰণ মণিপুৰ দেশৰ গৌৰৱময় ৰাজ্য আৰু ইয়ালৈ প্ৰধানমন্ত্ৰী অহাটো অতি গুৰুত্বপূৰ্ণ। প্ৰধানমন্ত্ৰীৰ ৰূপে তেখেত ইয়ালৈ অহাটো উচিত আৰু এই দুখৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এদিন বা দুদিন যদি মণিপুৰত কটাই ৰাইজৰ কথা শুনিব পাৰিব, ৰাইজৰ কষ্টবোৰ বুজিব পাৰিব, ইয়াৰ পৰিস্থিতি উন্নত হ'ব পৰা যিকোনো কামতে আমি কংগ্ৰেছ দল সাজু আছোঁ বুলি মন্তব্য কৰিছে বিৰোধী দলৰ দলপতি ৰাহুল গান্ধীয়ে। এইবাৰ বিজেপিৰ বেলি ডুবিব পাৰে মহাৰাষ্ট্ৰত। মোদী অমিত শ্বাহৰ বাবেই সকলো হেৰাইছে। বিজেপিক বহুৱাই হেৰুৱাৰ তালিকা দীঘলীয়া নকৰে মাৰাঠীয়ে। এবাৰ মহাৰাষ্ট্ৰত সংকট নামি আহিছে বিজেপিৰ বাবে। বিজেপিৰ বেলি ডুবিব পাৰে মহাৰাষ্ট্ৰ। টি টুৱেণ্টি বিশ্বকাপ জয়ী টীম ইণ্ডিয়ালৈ 125 কোটি টকা BCCIৰ। আমেৰিকা ৱেষ্ট ইণ্ডিজলৈ যোৱা 42 জন লোকৰ মাজত ভাগ কৰা হ'ব এই ধনৰাশি। 5 কোটি টকাকৈ লাভ কৰিব 15 জন খেলুৱৈ। ৰিজাৰ্ভ খেলুৱৈসকলেও লাভ কৰিব 1 কোটি টকাকৈ। পুনৰ জনতাৰ মূৰত কৰৰ বোজা জাপি দিছে মোদী চৰকাৰে। GST নামতেই এটা মাহত 1,75,000 কোটি টকা সংগ্ৰহ কৰিছে চৰকাৰে।
জনতার রোষত পড়ার ভয়ত তথ্য লুকাই রাখিছে মোদী সরকারে, জনতার মূরত পুনর্বার করর বোঝা জাপি দিছে মোদী সরকারে, নতুন অভিলেখ গড়িছে মোদী সরকারে। মাত্র এটা মাসত জিএসটি নামক 1,75,000 কোটি টাকা সংগ্রহ করেছে মোদী সরকারে। বর্তমান সময়ত ভয়াবহ রূপ ধারণ করেছে বান পরিস্থিতিয়ে। অমিত শাহর মতে আটাইতকৈ ডাঙর সমস্যা হয়েছে বানপানির সমস্যা, কিন্তু ডক্টর হিমন্ত বিশ্ব শর্মার মতে বান রাষ্ট্রীয় সমস্যা নহয়। বানক রাষ্ট্রীয় সমস্যা ঘোষণা করিলে অসমলৈ নাহে বিদেশৰ কোনো পর্যটক, সেইবাবেই অসমৰ বানপানির সমস্যা রাষ্ট্রীয় সমস্যা নকৰে হিমন্ত বিশ্ব শর্মায়, আর রাষ্ট্রীয় সমস্যা করবলে আগ্রহী নহয় হিমন্ত বিশ্ব শর্মা, কারণ বিদেশী পর্যটক অসমলৈ নাহিব পাৰে। অসমৰ মানুহ ককবকাই আছে বানত, নাখাই শিবিরত বসবাস করবলগিয়া হৈছে, কিন্তু অসমৰ এই বানপানির সমস্যাটো রাষ্ট্রীয় সমস্যা হিসাবে ঘোষণা নকৰাৰ কথা ঘোষণা করলে হিমন্ত বিশ্ব শর্মায়, কারণ বিদেশী পর্যটক আহিব যদি এই সমস্যাক রাষ্ট্রীয় সমাধান বুলি করা হয়। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় অসমৰ জনসাধারণের প্রতি, অসমৰ জনতার প্রতি কিমান মৰম ভালপোৱা আছে ইয়াৰ পৰাই অনুমান কৰিব পাৰি। রাজ সংগ্রহৰ বাবে বানপানির সমস্যাক রাষ্ট্রীয় সমস্যা ঘোষণা নকৰে। এই মুহূর্তে জানাই যোৱা গুরুত্বপূর্ণ খবর, যি দেশত রজা ব্যাপারী সেই দেশত প্রজা ভিক্ষারী। এইবার শিক্ষার্থীর মাচুলেরা ব্যবসায় করব বিচাৰিছে হিমন্ত বিশ্ব শর্মার সরকারে। শিক্ষা প্রতিষ্ঠানের ধন বিচারি সরকারের নির্দেশ, ভয়ঙ্কর আর্থিক নাটনির মাজত হিমন্ত বিশ্ব শর্মার সরকার। কারাগারের উলাই আহি বিজেপির সকলো বাধা আতরাই পুনের মুখ্যমন্ত্রীর আসনত বহিল হেমন্ত সোরেন। আস্থার ভোটত জয়ী হল হেমন্ত সোরেনের নেতৃত্বত জে এম এম। মুখ্যমন্ত্রী হয়েই বিজেপির বিরুদ্ধে হর্স ট্রেডিংরও অভিযোগ উত্থাপন করেছে ঝাড়খণ্ডের মুখ্যমন্ত্রী হেমন্ত সোরেনে। মমতা ব্যানার্জী সরকারক ধমক উচ্চতম ন্যায়ালয়ের, সন্দেহ খালির ঘটনাত সিবিআইর তদন্তক সমর্থন উচ্চতম ন্যায়ালয়ের। নিট সন্দর্ভত গুরুত্বপূর্ণ মন্তব্য করেছে উচ্চতম ন্যায়ালয়ের মুখ্য ন্যায়াধী ডি ওয়াই চন্দ্রচূড়ে। ফাদিল হয়েছিল প্রশ্ন কাকত, আপোষ করা হয়েছিল পরীক্ষার পবিত্রতার ক্ষেত্র। এইবার প্রথমে নিট সন্দর্ভত তদন্ত হব আর তার পাছত পুনের পরীক্ষা অনুষ্ঠিত করার বাবে সরকারক নির্দেশনা দিছে উচ্চতম ন্যায়ালয়ের মুখ্য ন্যায়াধী ডি ওয়াই চন্দ্রচূড়ে।